হাই, কি খবৰ? মোৰ শাহুবাই পাকঘৰলৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালেই আছে আৰু মোৰ ভিডিঅ'বোৰ চাই আপোনালোকে ভালেই পাইছে, কাৰণ মই খুব ধুনীয়া ধুনীয়া লাইক কমেণ্ট শ্বেয়াৰ পাইছোঁ আৰু ছাবস্ক্ৰাইবো পাইছোঁ। এনেকৈ আপোনালোকে সদায় মোক আগবঢ়াই নিবলৈ সহায় কৰিব, তেতিয়াহে মই আপোনালোকলৈ সদায় সদায় এটা এটা নতুন নতুন ভিডিঅ' আগবঢ়াবলৈ ময়ো সঁহাৰি পাম। তেন্তে আজি মই আপোনালোকলৈ এটা খুব ধুনীয়া ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে পিঠাগুড়িৰে মই চিকেন বনাই দেখাম। আপোনালোকেতো নিশ্চয় শুনিছেই, হয়তো কিছুমানে খায়ো পাইছে, কিন্তু আজি মোৰ ষ্টাইলেৰে মোৰ নিয়মেৰে আপোনালোকক অতি সহজে আৰু অতি চিম্পুলকৈ আপোনালোকক বনাই দেখাম। আৰু ইয়াৰ লগতে যিখিনি বস্তু লাগিব আপোনালোকে ঘৰতে সদায় ব্যৱহাৰ কৰিয়ে থাকে সেইখিনি বস্তু, সেইখিনি বস্তুৰে মই আপোনালোকক বনাই দেখাম। ইয়াত আৰু বেলেগ অন্য একো বস্তু দৰকাৰ নহয়, যিখিনি আমাৰ লাগতিয়াল বস্তু সেইখিনিয়ে মোৰ দৰকাৰ হ'ব। তেন্তে চাই লওঁ আহক ইয়াৰ লগতে কি কি উপকৰণ ল'ম। এয়া লৈ লৈছোঁ মই ব্ৰইলাৰ মাংস। মই ব্ৰইলাৰ মাংসৰে মই বনাম, আৰু মই ব্ৰইলাৰ মাংসটো মই সৰু সৰুকৈ কটা নাই, ইয়াত ডাঙৰ ডাঙৰ টুকুৰা কৰিছোঁ, কাৰণ ইয়াত সৰু সৰু টুকুৰাৰ প্ৰয়োজন নাই, ইয়াত ডাঙৰ ডাঙৰ টুকুৰাই লাগিব। আৰু ইয়াতে মই অকণমান নিমখ দি লৈছোঁ, এইখিনি মই ধুই পানীটো পেলাই ল'লোঁ আৰু ইয়াতে এতিয়া মই ইয়াত নিমখ ছটিয়াই দিছোঁ, দেখিছে। আৰু এয়া হৈছে মোৰ পিঠাগুড়ি, পিঠাগুড়ি ইমানেই লৈছোঁ। আৰু ইয়াৰ লগতে লৈছোঁ মই এয়া পিঁয়াজ, পিঁয়াজো বৰ বেছিও নালাগে, এয়া কাটি লোৱা পিঁয়াজ, এয়া হৈছে তিনিটা মই শুকান জলকীয়া লৈছোঁ আৰু লৈছোঁ তিনিখিলা তেজপাত। এতিয়া মই এয়া গেছত মই পেনখন পাতিছোঁ আৰু আপোনালোকে এতিয়া চাই থাকক, মই পেনখন অলপ গৰম হ'বলৈ দিছোঁ, তাৰপিছত তেল দিম। আপোনালোকে তেতিয়ালৈকে মোৰ ভিডিঅ'টো চাই থাকক, আৰু মোৰ ভিডিঅ'টো চাই থকাসকলক মই বহুত বহুত ধন্যবাদ জনাইছোঁ, এনেকৈ সদায় চাই যাব। এতিয়া মই এয়া কেৰাহীত তেল দিছোঁ। মই ইয়াত মিঠাতেল ইউজ কৰিছোঁ, আপোনালোকেতো নিশ্চয় ধৰিব পাৰিছে মই ইয়াত ৰিফাইন ইউজ কৰা নাই। এতিয়া মোৰ তেলটো অলপ গৰম হ'বলৈ দিছোঁ আৰু এতিয়া মই মাংসখিনি অকণ মই নিমখেৰে সানি লৈছোঁ। এতিয়া মই এইটো খুলিছোঁ, ইয়াত দিছোঁ, এইখিনি ফ্ৰাই কৰি ল'ব লাগিব। এয়া দেখিছে মই অলপ লৰাই দিছোঁ, দেখিছে অলপ অলপ ৰঙা কৰিছে, ৰঙা কৰি ল'ব লাগিব, ৰঙাকৈ ফ্ৰাই কৰা হ'ব। এয়া মোৰ হৈছে, দেখিছে এয়া মই কাটি লৈছোঁ, এয়া মোৰ ফ্ৰাই কৰি হৈ গ'ল। তাৰপিছতে এতিয়া মই এয়া পেনখনত সেইখিনি তেলতে আলুখিনি মই ফ্ৰাই কৰি লৈছোঁ, আলু দুটা কাটি ল'লোঁ মই এয়া টুকুৰা টুকুৰকৈ, এইকেইটা মই অকণমান নিমখ ছটিয়াই এয়া ফ্ৰাই কৰি ল'ব লাগিব, ফ্ৰাই কৰি লৈছোঁ। এতিয়া মই এয়া মছলাটো আগত বনাই লৈছোঁ, ইয়াতে দিছোঁ মই 1 টিস্পুন চিলি পাউডাৰ আৰু দিছোঁ এয়া 1/2 টিস্পুন হালধি পাউডাৰ। এয়া মই আলুখিনি হৈ গ'ল ফ্ৰাই কৰি, এতিয়া মই কাঢ়ি লৈছোঁ। এতিয়া দিছোঁ ইয়াতে এয়া মই গোটা জিৰা আৰু দিছোঁ 3টা শুকান জলকীয়া আৰু দিছোঁ এয়া তেজপাত, তেজপাতবিলাক মই ফালি দিছোঁ। এতিয়া দিছোঁ এয়া মই পিঁয়াজ, এতিয়া ইয়াতে দিছোঁ 1/2 টিস্পুন স্পাইচি পাউডাৰ, সোৱাদ অনুসৰি নিমখ। এতিয়া মই অকণ লৰাই লৈছোঁ, মছলাটো মজাই ল'ব লাগিব। এতিয়া ইয়াতে মই মাংসখিনি দি লৈছোঁ, তাৰপিছতে আলুখিনি দিছোঁ, এতিয়া মই লৰাই লৈছোঁ, মছলাটো মজাই লৈছোঁ। এতিয়া মই এয়া অকণমান টাইমৰ কাৰণে ঢাকনিখন মাৰি লৈছোঁ, এয়া মোৰ মজা হৈ গ'ল। ইয়াতে মই পানী দিলোঁ, আপোনালোকক দেখাব নহ'লে, এতিয়া পানীটো এয়া উতলিবলৈ দিছোঁ। ইয়াত মই কুহুমীয়া গৰম পানী ইউজ কৰিছোঁ।
এতিয়া মই ইয়াতে পিঠা গুড়ি দিম। এয়া মই এটা ঢাকনখন খুলি দিছো। এতিয়া ইয়াৰে মই তেজপাত দিছিলে মই অতৰাই দিছো। তাৰপিছতে এতিয়া ইয়া মই পিঠা গুড়ি দিছো। এতিয়া এয়া পিঠা গুড়ি অকণমান দি দিছো। এতিয়া মই লৰাই দিছো। এয়া মোৰ হৈ গ'ল। এতিয়া মই গেছ অফ কৰিছো। এতিয়া মই আপোনালোকৰ মাজত পৰিৱেশন কৰি দেখাম। এয়া হৈ গ'ল, দেখিছে। মই আপোনালোকক পিঠাগুড়িৰে চিকেন বনাই দেখালোঁ। এনেকেই বনাব লাগিব। আৰু কেনেকুৱা পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু যদি মোৰ চেনেলটো কোনোবাই ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ। আকৌ লগ পাম পুনৰ এটি নতুন ভিডিঅ'লৈ।